নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। তো মানে আজি দেওবাৰ হ'ল, আজি 11 ডিচেম্বৰ। চ' মানে মই আৰু লগৰ কেইটামানে ভাবিলোঁ কথাটো যে এটা মানে সৰু পদক্ষেপ এটা ল'ম বুলি। মানে আমি গাড়ী যিহেতু ভাল পাওঁ ন, চ' কাৰ মিটআপ এটা এৰেঞ্জ কৰিলোঁ। প্ৰায় 7খনমান গাড়ী অহা কথা আছিলে, খালি ব্যক্তিগত কিছুমান প্ৰব্লেমৰ কাৰণে তাহাঁতি আহিব নোৱাৰিলে। সেইকাৰণে আমি বৰ্তমান 3খন গাড়ী আছোঁ, 5খন গাড়ী আছোঁ। তাৰে এইটো ভাবিলোঁ ইয়াত অলপ কথা চথা পাতিলোঁ আৰু পাতি আছোঁ লগৰবোৰে। আপোনালোকে এইবিলাক দেখিবলৈ পাব, মই দেখুৱাম গোটেইখিনিকে। মেইন কথাটো হ'ল কি, এতিয়া ভাবিছোঁ এনেই ইয়াত হেৰি কৰিম, একেবাৰে ৰেলী এটা কৰোঁ। সেইকাৰণে দেৰগাঁও ফালে যাওঁ। ভাল ধাবা এখন আছে, তাত হেনো ৰুটি ঘুগুনি ভাল পায় বোলে। টেষ্টটোকে কৰি আহোঁ কেনেকুৱা কি কথা। লগত ভাইটি এটা আছে, চিনাকিটো দি দিয়ে নিজৰ। সৌৰভদাক চবেই ছাবস্ক্ৰাইব কৰি দিব। আৰু ইয়াৰো এটা ভিডিঅ' চেনেল এটা আছে দেই, ইউটিউব চেনেল এটা আছে, ৰনিছ ব্লগ। মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, চবেই যাতে ইয়াতো ছাবস্ক্ৰাইব কৰে। বাকী দেখুৱাই থাকিম কি হয় কি কথা। বাকী আমাৰ গাড়ীখন আছে, তাৰপৰা অবিনাশৰ ক্ৰেটাখন আছে, লগৰ এটাৰ টিয়াগো এখন আছে, কি কয় টিগৰ এখন আছে, তাৰপৰা স্কালা এখন আছে, ৰেনল্ট। তেনেকৈ কি হয় দেখুৱাই থাকিম বাৰু। ঠিক আছে, ভিডিঅ'টো চাব। এনেই নৰ্মেল ভিডিঅ' এটা আৰু দেই। Go crazy, berserker. গোটেইকেইটা আজি চবেই ভিডিঅ' কৰিছে, ভিডিঅ' নকৰাকেইটাও ভিডিঅ' কৰিছে। এটা আহিছে চুনা ক'ত কম পাবলৈ গ'ল। বেকত আছে, টিগৰখন আছে, তাৰপৰা আকৌ আমাৰ স্কালাখন আছে। দেখুৱাই গৈ থাকিম কি হয় কি নহয়। শ্বৰ্টছ কেইটামান চাব। চবেই খাই আছে, আমাৰ সৌৰভদানে খাই আছে। কেনেকুৱা ভাবিলোঁ ৰাইটা কৰোঁ, সেইটো কাৰণে বেয়া জোকাই মোৰ হেৰি কিবা এটা ক'বলৈ গ'লে। তাৰপৰা দেৰগাঁও ক'লে দেখোন দেই, সেইটো চব ৰাজা ধাবা আপোনালোকক ৰেকমেণ্ড কৰিম। যোৰহাটৰ ফালৰ পৰা আহিলে কাকডোঙা দলংখন পাৰ হৈ ষ্ট্ৰেচটো মাৰি যোনডোখৰত শেষ হৈছে সেইডোখৰতে লেফ্ট ছাইডে আছে এইখন ৰুটি আৰু হেৰি কাৰণে বহুত ভাল। কি বুলি কয় এইটো, এতিয়া এইখন শুনক। बवाल चीज है बे, साला सिस्टम मिल जाता है। what? তো গাইজ এতিয়া আপোনাৰ 12:45 হ'ল। চব নিজৰ ভাগ হৈ গ'ল আৰু আজিৰ দিনটো ইয়াতে শেষ মানে কি, আজি ৰাইডটো ইয়াতে শেষ কৰা হ'ল। বাকী গোটেই ভিডিঅ'টো চালে কেনেকুৱা কি পালে জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি থৈ যাব দেই, প্লিজ। আৰু ভাল লাগে ন, দুটামান ছাবস্ক্ৰাইবাৰ বাঢ়িলে মোৰ। ইমানলৈকে আছিলে ভিডিঅ'টো, এতিয়া ঘৰলৈ আহি আছোঁ। এয়া ঠিক আছে, বাই বাই।